কলিয়াবৰত এতিয়াও অব্যাহত ঢেকিয়াপতিয়াৰ সন্ত্ৰাস। বাগিচাত কাম কৰা শ্ৰমিকলৈ বাঘৰ চুচা। শ্ৰমিকে বাগিচাত কাম কৰি থকাৰ মাজতেই বাঘৰ বিচৰণ। বুধবাৰে ঢেকিয়াপতিয়াৰ আক্ৰমণৰ পৰা কথম্পি প্ৰাণ ৰক্ষা পৰিল অনিল নামৰ এজন শ্ৰমিকৰ। কলিয়াবৰ চাহ বাগিচাৰ 13 নং এলেকাত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বাগিচাত কৰ্মৰত মহিলা শ্ৰমিকক পানী দিবলৈ যোৱাৰ সময়তে অনিল নামৰ শ্ৰমিকজনলৈ চুচালৈ খেদি আহিছিল ঢেকিয়াপতিয়া বাঘটোৱে। বাগিচাৰ শ্ৰমিকসকলে হুলস্থুল কৰাত পুনৰ হাবিলৈ উভতি যায় বাঘটো। কুকুৰ এটা আহিছিলে, সেই কুকুৰটো মানে খেদি আহিছিলে। খেদি অহাৰ পিছতে আমি মানে চালোঁ, পিছফালে জঁপিয়াই আহিলে কুকুৰটোৰ কাৰণে, আমি চব পলাইছোঁ চব মানুহ। দীৰ্ঘদিন ধৰি অঞ্চলটোত মুক্ত বিচৰণ কৰি থকা দুটাকৈ ঢেকিয়াপতিয়া বাঘক পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে বন বিভাগ, যাৰ ফলত এতিয়াও বাগিচাৰ মাজতেই চুং সলাই ঘূৰি ফুৰিছে বাঘ দুটা। এনেদৰে এতিয়া আতংকৰ মাজেৰেই প্ৰতিদিনে বাগিচাৰ মাজত কাম কৰিবলগীয়া হৈছে শ্ৰমিকসকলে। আনহাতে বাঘৰ বিচৰণৰ বাবে প্ৰশাসনে কিছু নিষেধাজ্ঞা জাৰি কৰিছে যদিও নিষেধাজ্ঞা উলংঘা কৰি বিয়লি 4 বজাৰ পিছতো একাংশই বাগিচাৰ মাজেৰে যোৱা পথটোৰে অব্যাহত ৰাখিছে যাতায়াত। আন একাংশই আকৌ ফটো চেলফি তুলিবলৈও বাগিচাত বিচৰণ কৰা পৰিলক্ষিত হৈছে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News 18 এপ।